WhatsApp, Facebook, Messenger কিবা কিবি অমুক তমুক, কিন্তু চিঠি মাতা মতা কোনো পড়ে হয় না হয়, সেইবাবে আমি আকৌ আগৰ যুগটো আনিব লাগে আসলে, এগ্রি অর নট, এক্সাক্টলি আমি এইটো আনিব লাগে কারণ যিমান বেছি সোশ্যাল মিডিয়া হৈছে সিমান বেছি নেগেটিভ বস্তুবোৰ আহিছে, গতিকে আমাৰ আগৰ যুগটো বৰ ভাল আছিল যদিও ইমান পুৰণা যুগৰ নহয় বাৰু, মই নিজকে বৰ বুঢ়ী বুলি ভাবি আছো, ইমান পুৰণা যুগৰ নহয় যদিও চিঠিৰ যুগটো পাইছিলোঁ কিন্তু কাৰণ ময়ো দেখিছিলোঁ ক্লাছ ছেভেনত। আচ্ছা তাৰপিছত ক্লাছ এইটত পঢ়োঁতে ক্লাছ টেনত পঢ়োঁতে চিঠিখনি বহুত বেছি ডেকা ল'ৰা দেখিছোঁ আৰু বহুত বেছি জনপ্ৰিয় এটা বিহু ফাঁকি আছে আচলতে সেইটো কৈছোঁ।